মোৰ আৰু মই মই আৰু মোৰ টীম যথেষ্ট আনন্দিত আৰু চৰকাৰক ধন্যবাদ দিছোঁ। কাৰণ উচ্চ শিক্ষিত মহিলা হিচাপে মই এডভোকেট, নিজে এডভোকেট, মই যেতিয়া অভিযান চলাইছিলোঁ যে ট্ৰিপল তালাক বন্ধ হ'ব লাগে, আমি ছিগনেচাৰ কেম্পেইন কৰিছিলোঁ ওমেন্স ফৰ ওমেন ফৰামত গৈ, তেতিয়াই মই ট্ৰিপল তালাকৰ ভিক্টিম হৈছিলোঁ আপোনাৰ 2017ত, আৰু মোৰেই প্ৰথম নিউজ আপোনাৰ মিডিয়াত বাজিছিলে। গতিকে তাৰপিছতো মই ন্যায় পোৱা নাই। কিন্তু মোৰ কথা হ'ল, এতিয়া চৰকাৰে আইন আনিছে, মানে যিটো মেৰেজ এণ্ড মুছলিম মেৰেজ এণ্ড ডিভৰ্চ এক্টটো বাতিল কৰিছে, বাতিল কৰাৰ কাৰণে যথেষ্ট ধন্যবাদ চৰকাৰক। আৰু মই এইটো নৰেন্দ্ৰ মোদী ডাঙৰীয়া যেনেকৈ দেশৰ প্ৰধানমন্ত্ৰী হোৱাৰ পিছত তেওঁ মুছলিম মহিলাৰ হকে যিখিনি আইন আনিছে, নম্বৰত ত্ৰিপল তালাক আনিছে, তাৰপিছত ত্ৰিপল তালাক বেণ্ড কৰিছে, এইটো আইন আমি যথেষ্ট মানে আনন্দিত। তাৰপিছত এতিয়া এইখিনিতো নৰেন্দ্ৰ মোদীৰে স্কিম হয়, মানে মহিলা পুৰুষ মহিলা সমান অধিকাৰ, গতিকে পুৰুষ মহিলা সমান অধিকাৰ এইটো কনষ্টিটিউশ্যনৰ কথা, কনষ্টিটিউশ্যনৰ কথাখিনি এতিয়া মুছলিম সমাজত কম আছিলে, গতিকে মুছলিম সমাজত এইখিনি হোৱাৰ কাৰণে আমি খুব আনন্দিত। আৰু মই চৰকাৰক ধন্যবাদ দিছোঁ, নৰেন্দ্ৰ মোদী ডাঙৰীয়াকো ধন্যবাদ দিছোঁ, আৰু মুছলিম মহিলাসকল এতিয়া স্বতঃস্ফূৰ্ত ওলাই আহিব, তেওঁলোকে যেতিয়া ন্যায় পাইছে, ন্যায় পাব বা পুৰুষৰ ইচ্ছামতেই তালাকটো নহৈ নাযায়, তেওঁলোক ওলাই আহিব আৰু চৰকাৰক ছাপোৰ্ট কৰিব। গতিকে মই বিচাৰিছোঁ যে যিসকল ভিক্টিম মহিলা তেওঁলোকক, যেনেকৈ চৰকাৰে হিমন্ত বিশ্ব ডাঙৰীয়া এটা ভাল ষ্টেপ লৈছিলে বাল্যবিবাহৰ ক্ষেত্ৰত, যে 10 বছৰ পুৰণা কেছটোতো ধৰি আন, তো দুই এটা এক্সাম্পল দেখুৱাই দিলে কিন্তু ন্যায় পোৱা যায়। ঠিক তেনেকৈ আমাৰ 4-5টা কেছ যদি, মোৰ 10টা কেছ মোৰ হাততে আছে, যোগাযোগ কৰি যদি তেওঁলোকক জেল হাজতলৈ লৈ যাব পৰা যায়। এজন টিচাৰ ৰুমা ৰিজবি, অ' সিদিনা 3 মাহমান হৈছে, তেওঁলোকে জানি বুজি শিক্ষিত সমাজ হৈও তেওঁ গৈ পেলাই সৰু বাচ্চা এটা থৈ মানে আৰু এজনী লৈ আহিছে, তাইক ত্ৰিপল তালাক দিছে, কিন্তু পুলিচে পইচা খাই কি কৰে, যে কৈ পেলাই হেৰি এভিডেন্স লাগে, আৰে ভাই হাজবেণ্ড ৱাইফৰ ডিভৰ্চটোতো বেডৰুমতহে দিছে, ত্ৰিপল তালাক সি সাক্ষী ৰাখিতো নিদিয়ে ন, সাক্ষী ৰাখিলেতো দুইটা ঘৰৰ মানুহ বহিলেতো বহিলেই। গতিকে এই ৰুমা ৰিজবিৰ নগাঁৰ কেছটো মই বিচাৰিছোঁ, মাননীয় মুখ্যমন্ত্ৰী মহোদয়, আপোনালোকে এক্ট আনিছে, আমি শলাগ লৈছোঁ, ধন্যবাদ, কিন্তু ইমপ্লিমেণ্টিঙৰ ক্ষেত্ৰতো আমাক ন্যায় দিয়ক, আমাক ন্যায় লাগে, ৰুমা ৰিজবিক ন্যায় দিয়ক, তৈয়বা আহমেদক ন্যায় দিয়ক, আৰু এজনী আছে আপোনাৰ মেৰুজা বেগম, তাই সৰু বাচ্চা 3 মহীয়া বাচ্চা লৈ যিটো কষ্ট পাই আছে, তাইক লিগেলি ডিভৰ্চ দিয়া নাই, এনেকৈ কাজিৰ নটিচ পঠাই পেলাই কৰিছে, তাইক ন্যায় দিয়ক। এনেকৈ আৰু বহুত মহিলা আছে, আপোনাৰ সাজিদাত এটা সময়ত তাই ন্যায় পালে, মই নিজেই কষ্ট কৰি গৈ তাইক ন্যায় দিয়াইছোঁ, তাৰপিছত আপোনাৰ এনেকৈ বহুত মহিলা আছে, আপোনাৰ অজুফা আছে, সমলা আছে, তেওঁলোকক ন্যায় দিয়ক, 10টা কেছত আপোনালোকে এক্সাম্পল ক্রিয়েট কৰি দিয়ক, নিশ্চয় এই আইনখনে গোটেই অসমৰ এক্সাম্পল গোটেই ভাৰততে আলোড়নৰ সৃষ্টি কৰিব, মই এইটোৱে কওঁ, ন্যায় লাগে আমাক, আইন আনিলেই নহ'ব, ইমপ্লিমেণ্টিং লাগে। এইটো মই মেৰুজা বেগমৰ যিটো কেছ ন, সেইটোত আমি চবেই লাগি দিছিলোঁ, মেৰুজা বেগমে কৰিছিলে, তাত মানে সেই কাজিৰ এগেইনষ্টে হাইকোৰ্টে কৈছে কাজি কেতিয়াও নটিচ দিব নোৱাৰে, কাজি কেতিয়াও একতৰফা তালাক দিব নোৱাৰে, সেইটো এটা ভাৰ্ডিকশ্যন আছে, এইটো 17-16ৰ মাজত, 17 কিন্তু অৰ্ডাৰ পাছ হৈছে 19 পাৰহেপছ, মই অৰ্ডাৰটো চাই ল'ব লাগিব। গতিকে আমি লাগি আছোঁ, কিন্তু তাইও এতিয়াও কষ্ট পাই আছে, তাই এতিয়াও ন্যায় পোৱা নাই, তাইৰ হাজবেণ্ডে গৈ পেলাই বাচ্চাটোকো নাচায়, মেইন কথা হ'ল বাচ্চাকো নাচায়, য'ত নেকি বাচ্চাই কষ্ট পায় নহয় তাত নেকি চৰকাৰে নিজেই ষ্টেপ ল'ব লাগে, যিকেইটা তেওঁলোকৰ ল'ৰা ছোৱালী তেওঁলোকক কোৰ্ট কাছাৰী নোযোৱাকৈ অন দ্য স্পট চৰকাৰে ন্যায় দিব লাগে, যি ত্ৰিপল তালাকৰ ভিক্টিম, যোনে বহুবিবাহৰ ভিক্টিম, অন্য ডমেষ্টিক ভাইলেঞ্চটো বেলেগ বস্তু,